And good morning, welcome to Roy Academy. So, today's video, upon logo lagat mohe, ajon ACS officer or salary keman, kito discuss korein. So, upon logo hokol roya ta dream je ACS officer hom. So, jodi mane APSC diye ACS officer hoy, jete hole apnar salary keman hobo, kito jonao bohot important kotha. So, ebar salary structure to silo. আপোন লোকে যদি চাই ইয়াৰ যে পেমেন্ট হেতু 30000ৰ পৰা আৰম্ভ হয় একচুৱালি 30000ৰ পৰা 110000 লৈকে হয় কিন্তু হেতু আমাৰ দৰকাৰ নাই কাৰণ পিছৰটো হেতু মানে আপুনি নাপাইগে তাৰ আগতে প্ৰমোশন হৈ যায় বেলেক আপোনাৰ পেমেন্টলৈ গুচি যায় সো আপুনি 30000ৰ পৰা আপোনাৰ স্যালৰি আৰম্ভ কৰিব ষ্ট্ৰাকচাৰটো 30000ৰ লগত এটো কোৱা হয় পেমেন্ট ইয়াৰ লগত গ্ৰেড পে যোগ হয় 13300 যেনেকে ACS যে সকল আছে তেওঁলোকৰ 13300 APS সকল বা অন্যান্য যিবোৰ সার্ভিস আছে তেওঁলোকৰ 12700 তেনেকুৱা কিবা কিবি হয় অলপ কম হয় কিন্তু ACSৰ হাইয়েস্ট হয় 13300 হয় আচ্ছা এই দুটা যোগ কৰা হয় যোগ কৰাৰ পাছত আপোনাৰ পোৱা যায় বেসিক পে হৈ যায় আপোনাৰ 43300 টকা এতিয়া এইটোৰ ওপৰত 38% দিয়ে বৰ্তমান সেন্ট্ৰেলত 38% দিয়া হৈ আছে আমাৰ মই এই ভিডিঅটো বনাই দিয়া মানে বনোৱালৈকে 34% চলি আছে কিন্তু অহা মানে আপোনালোকে যেতিয়া জইন কৰিব বা অহা এক মাহৰ ভিতৰত 4%টো দি দিব যিটো আমাৰ 38% হ'বগৈ সো 38% যেতিয়া লম এইটোৰ 38% ল'লে হৈ আছেগৈ আমাৰ 16,454 টকা আৰু এতিয়া হাউচ ৰেণ্ট 8% হয় একচুৱেলি অফিচিয়েল বাংলো দিয়া হয় অফিচিয়েল ঘৰ দিয়া হয় কিন্তু অসমত কি হৈছে কণ্ডিশ্যনটো বৰ্তমান অফিচিয়েল ঘৰৰ ইমান শ্বৰ্টেজ হৈছে যাৰ কাৰণে মানে আজিকালি অফিচিয়েল মানে নিউ ৰিক্ৰুইটিসকলক যিসকলে নতুন আহে তেওঁলোকক অফিচিয়েল হাউচ দিয়াটো বহুতেই মানে প্ৰব্লেম দেখা গৈ আছে সো তেওঁলোকে হাউচ ৰেণ্টটো পায় হাউচ ৰেণ্টটো 8% হয় যিহেতু 4,784 টকা ঠিক আছে 8% কিয় বুলি কৈছোঁ কাৰণ মেক্সিমাম ACS অফিচাৰসকলৰ যিটো অফিচ হয় সেইটো চিটি এৰিয়াতে পৰে অলপ চিটি এৰিয়া ঠিক আছে সো এইটো হৈ যাব 4,784 টকা কিন্তু যদি আপুনি অফিচিয়েল হাউচ পায় তেতিয়াহ'লে হাউচ ৰেণ্টটো আপোনালোকে নাপায় ইয়াৰ পৰা এইটো মাইনাছ কৰি দিব লাগিব তাৰ লগতে মেডিকেল এলাউন্স সেইটো আমাৰ অসমৰ যিমান এমপ্লয়ী আছে সকলোৰে 100 টকা সো গোটেইখিনি আমি যেতিয়া যোগ কৰি দিম আপোনালোকৰ গ্ৰছ চেলাৰি হৈ আছে 65,138 যিটো খুব ধুনীয়া চেলাৰি আৰম্ভণিতে মানে আৰম্ভণিৰ পৰা এটা বহুত ধুনীয়া চেলাৰি ঠিক আছে তাৰপিছত এতিয়া ইয়াত কিছুমান ডিডাকশ্যন আছে পেঞ্চন স্কিমৰ কাৰণে তেনেকৈ NPS 10% অফ বেচিক পে সো আমাৰ বেচিক পে প্লাছ DA যিটো আছিলে বেচিক পে প্লাছ DA এই বেচিক পে প্লাছ DA ইয়াৰ 10% কটা হয় যিটোৰ কাৰণে আপোনাৰ ডিডাকশ্যন টোটেল হৈ যায়গৈ 5975 ঠিক আছে 5975 হৈ যায়গৈ সেইটোৰ 10% এতিয়া গ্ৰুপ ইঞ্চুৰেঞ্চ স্কীমত 200 টকা আৰু পিটেক্স 208 টকা এইখিনি মাইনা এইখিনি গোটেইখিনি যোগ কৰিলে আমি পাই আছোঁ 6,383 টকা এতিয়া নেট চেলাৰি কি মানে আপোনাৰ বেংকত কিমান টকা সোমাব বেংকত আপোনাৰ এই 65,138ৰ পৰা 6383 মাইনাছ কৰিলে যিটো হয় মানে লাইক 59,000 আপোনালোকে চেলাৰি এটা আপোনালোকৰ বেংক একাউণ্টত সোমাব একচুৱেল চেলাৰি ইয়াতকৈ বেছি হয় এতিয়া আপোনালোকে মুক্ত হয়তো ভাবিব যে ইমান ডাঙৰ এটা চাকৰি কিন্তু 59,000 চেলাৰি মানে চাকৰি হিচাপে কম লাগিছে কিন্তু একচুৱেলি তেনেকুৱা নহয় কিয়নো ট্ৰেভেলিং এলাউন্স যিটো থাকে সেইটো বহুত বেছি থাকে ট্ৰেভেলিং এলাউন্সটো মই লিখি দিয়া নাই কিয়নো এইটো ট্ৰেভেলৰ ওপৰত ডিপেণ্ড কৰে এইটো ডিউটিৰ ওপৰত ডিপেণ্ড কৰে ঠিক আছে চ' ট্ৰেভেলিং এলাউন্সটো বহুত বেছি হৈ যায় মেইড পায় ড্ৰাইভাৰৰ এলাউন্স এটা পায় তাৰপিছত ভেহিকেল ফৰ পাৰ্চনেল অফিচিয়েল ইউজ পায় একচুৱেলি অফিচিয়েল ইউজে পায় কিন্তু পাৰ্চনেল ইউজো তেওঁ কৰিব পাৰে ঠিক আছে তাৰপিছত ফ্ৰী এয়াৰ ট্ৰেইন ট্ৰেভেল সেইটোও পায় এস্কৰ্ট পায় কেয়াৰটেকাৰ পায় বডিগাৰ্ড পায় এই গোটেইখিনি যদি নিদিয়ে তেতিয়াহ'লে এলাউন্সটো দি দিয়ে বডিগাৰ্ডটোতো পায়ে বাৰু বডিগাৰ্ডটো মানে দিয়ে আৰু ঠিক আছে চ' এই গোটেইখিনি যদি আপোনালোকে ধৰে এটা মানে মহিন্দ্ৰা বলেৰো ভেহিকেল পায় বা স্কৰ্পিঅ' পায় গোটেইখিনি যদি ধৰে আপুনি চেলাৰি মোৰ দেন 1,00,000 বুলি ধৰিব পাৰে 1,00,000তকৈ বেছি আপোনাৰ চেলাৰি হৈ যায় হয়তো 1,00,000েও সেইখিনি কাম আপোনাৰ কৰিব নালাগে মানে আপোনাৰ জীৱনৰ যিখিনি নৰ্মেল খৰচা সেইখিনি গোটেইখিনি গভৰ্ণমেণ্টে লয় তাৰ উপৰি আপুনি চেলাৰিটো পায় আৰু এই গোটেই চেলাৰিটো আপোনালোকে ছেভ কৰিব পাৰে চ' খুব ভাল এটা মানে এলাউন্স মানে চেলাৰি ষ্ট্ৰাকচাৰ ক'ব পাৰি ভিডিঅ'টো ইমানতে সামৰিছোঁ থেংক ইউ জয় অসম চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ' লিংকত ভিডিঅ' ডিছক্ৰিপশ্যনত মই মোৰ ব্লগিং চেনেলৰ লিংকটো দি দিছোঁ ঠিক আছে মোৰ ব্লগিং চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব তাতো এনেধৰণৰ মানে আমাৰ ডেইলি লাইফ ৰিলেটেড বহুত কিবা কিবি টিপছ এণ্ড ট্ৰিক্স মই দি থাকোঁ চ' আপোনালোকে ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ থেংক ইউ